বৰাকত কেবিনেট বৈঠক, মঙলবাৰে শিলচৰত অনুষ্ঠিত হ'ব কেবিনেট বৈঠক। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰৰ কেবিনেট বৈঠক গুৱাহাটীৰ বাহিৰত ৰাজ্যৰ ভিন্ন স্থানত অনুষ্ঠিত হৈছে। এইবাৰ কেবিনেট বৈঠক বহিব শিলচৰত। কেবিনেট বৈঠকক লৈ শিলচৰত ব্যস্ততা বাঢ়িছে প্ৰশাসনৰ। কেবিনেটৰ আগদিনাই উপস্থিত হৈছেহি মন্ত্ৰীসকল। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই শিলচৰৰ কেবিনেট বৈঠকক লৈ এনেদৰে কয়। আমি সকলো কেবিনেট মন্ত্ৰী ইয়াত আহি পাইছোঁ, যোৱাকালিও দুই এজন আহিছে। গতিকে যোৱাকালিৰ পৰা আজি, অহাকালি, কেবিনেটৰ পিছত পৰহিলৈকে আমি বিভিন্ন অঞ্চললৈকে যাম। সকলো কেবিনেট মন্ত্ৰীয়ে দুদিন ধৰি এই বৰাক জিলাত বিভিন্ন বিভাগীয় কামসমূহ চাব। তাৰ লগে লগে কেবিনেট সভা এখন হোৱাৰ লগে লগে নিশ্চয়কৈ বৰাকবাসীৰ কাৰণে কিছু নতুন খবৰ, নতুন ভাল খবৰ আহিব, যিয়ে ভৱিষ্যতৰ দিনত বৰাক অঞ্চলটোক আগুৱাই নিয়াত আৰু সহায়ক হ'ব। কৃষি মন্ত্ৰী অতুল বৰাই সাংবাদিকৰ আগত কয়, বৰাকত অসম চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত হ'ব। আমাৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে আহি আছে, মাননীয় মুখ্যমন্ত্ৰীও নিশ্চয় তালে পাবহি। মই ভাবোঁ যে বিভিন্ন দিশৰ পৰা বৰাকৰ এই কেবিনেট বৈঠক বৰাকবাসীও উৎসাহী হৈ আছে শিলচৰৰ কেবিনেট বৈঠকক লৈ। এইটো আমাৰ কাৰণে এটা গৌৰৱ, আমাৰ আফটাৰ ইণ্ডিপেণ্ডেন্স ফাৰ্ষ্ট টাইম বৰাক ভেলীৰ শিলচৰত আসাম কেবিনেটৰ কেবিনেট বৈঠক হ'ব। আমি পাব্লিক হিচাপে এইটো কওঁ, মানে সকলোৱে খুচি যে ইয়াত ফাৰ্ষ্ট টাইম এনেকুৱা ডিচিশ্যন এটা লৈছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেখেতক ধন্যবাদ জনাইছোঁ। টোটেলি শিলচৰ, কাছাৰ, বৰাক উপত্যকাৰ কাৰণে তাতে থাকিবই, এজেণ্ডা থাকিবই। আমি, আমাৰ বিশ্বাস আছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শিলচৰৰ কাৰণে, কাছাৰৰ কাৰণে, বৰাকৰ কাৰণে কিবা কিবি এটা এজেণ্ডা লৈ আহিব। সোমবাৰে কেইবাজনো মন্ত্ৰীয়ে করিমগঞ্জ আৰু হাইলাকান্দি জিলাৰ বিভিন্ন চৰকাৰী কাম কাজৰ পৰ্যালোচনা কৰে। প্ৰথমবাৰৰ বাবে শিলচৰত অনুষ্ঠিত হৈছে ৰাজ্যিক কেবিনেটৰ বৈঠক। কেবিনেট বৈঠকে বৰাক উপত্যকাৰ বাবে ভাল খবৰ আনিব বুলি আশাৰে বাট চাইছে বৰাকবাসীয়ে। ব্যুৰ' ৰিপৰ্ট, এমবি নিউজ।